এন পি এছ চেনেললৈ আপোনালোকক স্বাগতম জনাইছো। দেশৰ এই দীঘলীয়া লকডাউনৰ সময়ছোৱাত উদ্যোগ খণ্ডৰ ব্যাপক লোকচানৰ সন্মুখীন হৈছে। অসমতো আঙুলিৰ মূৰত লিখিব পৰা কেইটামান উদ্যোগ আছে, তাৰ ভিতৰতে অসম পেট্ৰকেমিকেলছ লিমিটেড এক লাভজনক উদ্যোগ হিচাপে এতিয়াও প্ৰতিষ্ঠিত। কিন্তু এই দীঘলীয়া লকডাউনৰ সময়ছোৱাত নাম উপস্থিত এই অসম পেট্ৰকেমিকেলছৰ ব্যাপক লোকচানৰ সন্মুখীন হৈছে। আমি জানিব পৰা মতে প্ৰায় 15 কোটি টকাৰ লোকচানৰ সন্মুখীন হৈছে এই লাভজনক উদ্যোগটো। এই সন্দৰ্ভত আমি আজি উদ্যোগটোৰ পৰিচালন সঞ্চালক অতুল বৰ্মনদেৱৰ লগত আমি কথা পাতিছিলোঁ। এই সন্দৰ্ভত আমি চাওঁ এই প্ৰতিবেদন। অসমত অব্যাহত আছে লকডাউনৰ ক্ষেত্ৰত বৰ্তমান পেট্ৰ ৰাসায়নিক প্ৰকল্পই কেনেধৰণৰ অসুবিধাৰ সন্মুখীন হৈছে আৰু ইয়াৰ প্ৰাক্ষণত আমি আমাৰ নাম প্ৰেছাল চৰাইদেউ গ্ৰুপৰ তৰফৰ পৰা আপোনালোকে নৱবৰ্ষৰ শুভেচ্ছা আৰু ৰঙালী বিহুৰ আমি শুভেচ্ছা জনাই লৈছোঁ। ধন্যবাদ। আপুনি চমুকৈ আমাক পেট্ৰকেমিকেলৰ আপুনি নৱনিযুক্ত এম ডি হিচাপে আপুনি বৰ্তমান সন্মুখীন হোৱা সমস্যাৰাজি আৰু এইখিনি আপুনি কেনেকৈ সমাধান কৰিম বুলি চিন্তা কৰিছে তাৰ ওপৰত দুখনত আমাক চমুকৈ কওক। হয়, ধন্যবাদ আৰু আপোনালোকলৈও ৰঙালী বিহুৰ শুভেচ্ছা আৰু নতুন বছৰৰ আদৰণি জনালোঁ। একচুৱেলি এ পি এলৰ যিটো নৰ্মেল ধৰক আমি এটা ডাঙৰ প্ৰায় 1700 কোৰ্চৰ প্ৰজেক্ট এটা কৰিব গৈ আছিলোঁ। এই প্ৰজেক্টটোৰ আমাৰ টেণ্টেটিভ টাৰ্গেট উইদিন এ 6 মান্থৰ ভিতৰত কমপ্লিট কৰাৰ কথা আছিলে। কিন্তু আমাৰ যিটো লকডাউন হৈ গ'ল, তো লকডাউনৰ কাৰণে কি হ'ল, ট'টেলি হল্ড হৈ গ'ল। আৰু সেইটোৰ কাৰণে কি হ'ল, গোটেই কিছুমান লেবাৰ গুচি গ'ল, যিহেতু মাইগ্ৰেণ্ট লেবাৰ এৰাউণ্ড 40-50% আছিলে বাহিৰৰ পৰা। তো তেখেতসকলৰ গোটেইখিনি কিছুমান গুচি গ'ল আৰু কিছুমান আমি ৰাখি দিলোঁ। তো আমাৰ কেম্পাছৰ ভিতৰতে আছে প্ৰায় 300 লেবাৰ আমাৰ ভিতৰত আছে টেকনিকেল লেবাৰবিলাক। তো সেইটোৰ কাৰণে কি হয়, আমাৰ যিটো টাৰ্গেট আছিলে যে 6 মাহৰ ভিতৰত হ'ব লাগে, সেইটো গৈ পেলাই এতিয়া আপোনাৰ 9 মাহ পাবগৈ, 3 মাহমান ইম্পেক্ট পৰিব। আৰু যাৰ কাৰণে কি হয়, আমাৰ প্ৰজেক্টটোৰ কাৰণে আপোনাৰ এপ্ৰক্সিমেটলি 1 মাহ যদি ডিলেও হয়, আমাৰ বেলেগ এক্সপেণ্ডিচাৰ একো নাথাকে, কাৰণ কেলৈ অল প্ৰকুৰমেণ্ট এক্টিভিটিবিলাক হৈ গৈছে। অনলি আপোনাৰ যিটো আমি ধৰক এটা পৰ্চন 2:1 মেচিনত যিখিনি আমি ইণ্টাৰেষ্ট মানে লোন লৈছোঁ, সেই লোনৰ ইণ্টাৰেষ্টটো আমি পে' কৰিব লগা হয়। তো সেইটোৰ কাৰণে এপ্ৰক্সিমেটলি 3.5 কোটি পাৰ মান্থ আমি পে' কৰিব লগা হয় এৰাউণ্ড। তো যিমানে এইটো আপোনাৰ ডিলে হৈ গৈ যাব, সেই এমাউণ্টটো সেই হিচাপত মাল্টিপ্লাই হৈ যাব। তো সেইটোৰ কাৰণে এতিয়া যদি আমি 2 মাহ লছ হয়, তো এনাডাৰ আমাৰ 7 কোটি টকা, সেইটো সেইবোৰ 3 মাহ হ'লে আপোনাৰ 9-10 কোটি টকা যাব। এটা ৰিলেক্সেশ্যন এটা দিয়াৰ কথা চলি আছে, ৰিলেক্সেশ্যনৰ ক্ষেত্ৰত এতিয়ালৈকে এইটো ক্ষেত্ৰত আমাৰ অহা নাই। তো সেই বস্তুটোৰ কাৰণে এতিয়ালৈকে কনফাৰ্ম আমাৰ হোৱা নাই বা আমাক তেনেকৈ ধৰণে দিয়া নাই। আৰু 2 নম্বৰ এইটো হ'ল প্ৰজেক্টৰ ক্ষেত্ৰত। তো যিমানে সোনকালে আমি ষ্টাৰ্ট কৰিব পাৰোঁ আমাৰ কাৰণে সিমানেই ভাল। আৰু আশা চলাইছোঁ, কাৰণ আপোনালোকে সকলোৱে জানে যে এই লেবাৰবিলাক এটা বহুদিনৰ কাৰণে এটা এংজাইটি হেৰি হৈ আছে, ভিতৰত একেটা ৰুমতে থাকিব লগা হৈছে। তো সেইটো কাৰণে তেওঁলোকে এনেকুৱা ধৰণৰ এটা ইণ্টাৰনেল হেৰি চলি আছে যে যিদিনাই লকডাউন খুলিব সেইদিনা গোটেই লেবাৰখিনি গুচি যাব। তো আমি তেওঁলোকক যাতে আগতীয়াকৈ লগাব পাৰোঁ কামত লকডাউন ভঙাৰ আগতে, তেতিয়াহ'লে তেওঁ কামত বিজি হৈ গ'লে তেতিয়া অট'মেটিক লেবাৰকেইটা থাকি যাব। তো সেই প্ৰচেষ্টাত আমি আজি ডি চি চাহৰ যিটো ল এণ্ড অৰ্ডাৰ মিটিং এখন পাতিছে, তাতে ডি চি চাৰৰ লগত আমি কথা পাতিলোঁ। কথা পাতি তেখেতক আমি ৰিকুৱেষ্ট কৰিছোঁ এইটো কৰিবৰ কাৰণে, তেখেতে আমাক এচুৰেঞ্চ দিলে যে আপোনালোকে কাম ষ্টাৰ্ট কৰি দিয়ক আগবঢ়াবৰ কাৰণে কৈছে। আৰু এই দীঘলীয়া বন্ধত আপোনালোকৰ লষ্ট মানে কিমানমান হ'ব পাৰে? এইটোত মানে একচুৱেলি কি হয়, আমাৰ ধৰক পাৰ মান্থ একচুৱেলি এৰাউণ্ড ইনভলভমেণ্টটো 9 কোৰমান লাগে। তো এই 9 কোৰ ৰুপিজটো আমি মানে অভাৰঅল যিটো মানে টকা, এই টকাটো আমি জেনেৰেট নিজেই কৰিব লাগেতো। গতিকে যদিও এইটো গভমেণ্ট ইণ্ডাষ্ট্ৰি ইকুইটিটো আমাক দিয়ে, তাৰপিছত আমি নিজেই ফাণ্ড জেনেৰেট কৰি নিজেই চেলাৰি দিব লগা হয়। এপ্ৰক্সিমেটলি 3.5 কোটি টকা আমি চেলাৰি দিব লগা হয়।
তো এই স্যালাইটো আৰু আপোনাৰ গেছ টেষ্ট ধৰি পেলাই আল্টিমেটলি এৰাউণ্ড 7 crores আমি মানে মান্থলি পে' কৰিব লগা হয়। তো এইটো টোটেলি হল্ড হৈ গৈছে এতিয়া, সেই ৰেভিনিউ কালেকশ্যনটো আমাৰ নাই। সেইখিনি লাগিব, মানে 7 crore লাগিব। ছাপোজ আমি যদি গোটেইটো ষ্টপ কৰি দিওঁ তথাপি আমাক 3.5 কোটি টকা মিনিমাম লাগিবই দৰমহাটো দিবৰ কাৰণে, স্যালাই দিবৰ কাৰণে। তো এতিয়া আমাৰ সেই তেনেকুৱা ধৰণৰ প্ৰব্লেমবিলাক আহিছে, যিহেতু আমি প্ৰডাক্টটো আমি চেল কৰিব পৰা নাই, সেইকাৰণে আমাক মানে একচুৱেলি আমি সেইকাৰণে ডিজিচাৰকে ৰিকুৱেষ্ট কৰিছোঁ যে যিটো ইণ্টাৰষ্টেট আমাৰ এটলিষ্ট প্ৰডাক্ট টেংকাৰ যিটো যাবৰ কাৰণে সেই পাৰ্মিশ্যনটো মানে আমাক লাগে বুলি আমি কৈছোঁ। তো তেখেতসকলে যিহেতু ছাৰ ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ কথাখিনি তেখেতে ক'লে, কোনো প্ৰব্লেম নাই, কিন্তু বাকীখিনি অলপমান আন ডিষ্ট্ৰিক্টৰ লগত কথা পাতিব কৈছে, সেইখিনি আমি প্ৰচিড কৰি এই যদি আপোনাৰ প্ৰডাক্টটো কিমান দিন ভাল হৈ থাকিব, মানে তাৰ ভেলিডিটি কিমান দিন, যদি প্ৰডাকশ্যন হ'ল যদি মাৰ্কেটত আপোনালোকে দিব নোৱাৰিলে যদি কিমান দিন আপোনালোকে ৰাখিব পাৰে? নাই ধৰক এইটো আমি ৰাখিব পাৰোঁ, আমাৰ নিজৰ যিবিলাক টেংক সেইটো স্পেচিফিক বেয়া হৈ যায় বা তেনেকুৱা ধৰণৰ কিবা আছে নেকি? বেয়া হৈ যোৱা তেনেকুৱা ধৰণৰ নাথাকে, কিন্তু কথা হ'ল কি কণ্টামিনেশ্যন হ'লে বেয়া হৈ যায়। কিন্তু যিহেতু আমাৰ নিজৰ নিজৰ টেংকত থাকে, গতিকে সেই টেংকবিলাকত কিছুমান ধৰক এছ এছ টেংক থাকে, কিছুমান এম এছ ৰাবাৰ লাইনিং থাকে, তো সেইবিলাকত মানে মেটেৰিয়েলটো বেয়া নহয়। এটা ধৰক আৰু আপোনাৰ একেবাৰে ঠাণ্ডাৰ দিনত টেম্পাৰেচাৰ যেতিয়া লেছ দেন 25 degrees হয়, তেতিয়া যদি বহুদিন থাকে ফৰ্মেলডিহাইড, তেতিয়া কিছুমান পেৰাফৰ্মেলডিহাইড কমিছন হয়, তো খুব সোনকালে এইটো বেয়া নহয়, সেইটোৰ কাৰণে প্ৰডাক্ট বেয়া নহয়।